আমি এই মুহূৰ্তত উপস্থিত আছোঁ ধেমাজি সদৰৰ আচলতে 1 নং ৱাৰ্ডত, আৰু এই 1 নং ৱাৰ্ডৰ বিশেষকৈ এখন বিশেষ আচলতে দোকান যিখন বা বিপণীত আচলতে এগৰাকী ব্যক্তিয়ে আৰম্ভ কৰিছে বাঁহ বেতৰ শিল্প, বিশেষকৈ বাঁহ বেতৰ শিল্পৰ বিভিন্ন ঘৰুৱা ব্যৱহৃত সামগ্ৰীকে ধৰি আৰু খেতিপথাৰৰ সঁজুলিও এই বিপণীত পোৱা যায়। আৰু চিন্ময় শৰ্মা বেম্বো এণ্ড কেন ইণ্ডাষ্ট্ৰি আছে, আৰু সেই ইণ্ডাষ্ট্ৰিত আমি যিহেতু উপস্থিত আছোঁ, আৰু সেইগৰাকী ব্যক্তিয়ে যিহেতু তেওঁৰ লগতে বিভিন্ন গ্ৰামাঞ্চলৰ বহু সংখ্যক আচলতে খাটি খোৱা লোকক তেওঁ আচলতে তেওঁলোকে তেওঁ কিছু উপাৰ্জনৰ পথ দিবলৈ সক্ষম হৈছে। মই প্ৰথমেই কিছু দৃশ্যাংশ দেখুৱাইছোঁ। এইখন হৈছে চিন্ময় শৰ্মাৰ কেন এণ্ড বেম্বো হেণ্ডিক্ৰাফ্ট বা যি নামৰ বিপণীখন, আৰু ধেমাজি নগৰৰ এই পেগু বজাৰৰ সমীপত থকা এই বিপণীখনত বিভিন্ন ধৰণৰ খেতিপথাৰৰ সা সঁজুলি, সমান্তৰালভাৱে ঘৰৰ আচবাব, চোফা চেট বা বাঁহ বেতৰ চোফা চেটেৰে উপলব্ধ, আৰু ঘৰুৱা ব্যৱহৃত বিশেষকৈ প্লাষ্টিকৰ সামগ্ৰীৰ যি ধৰণৰ এক প্ৰাদুৰ্ভাৱ, প্লাষ্টিকৰ সামগ্ৰীৰ যি আচলতে বিভিন্ন প্লাষ্টিকৰ সামগ্ৰীৰে বজাৰ ইতিমধ্যে ভৰি পৰিছে, তাৰ মাজতো কিন্তু থলুৱা সামগ্ৰী ব্যৱহাৰৰ ক্ষেত্ৰত যথেষ্ট সংখ্যক লোক আকৰ্ষিত হোৱা দেখা যায় আজিৰ দিনত। আৰু বহু লোকে কিন্তু ঘৰত আচলতে বিভিন্ন অসমীয়া পুৰণি ব্যৱহৃত সামগ্ৰীসমূহ কিন্তু পথাৰত আমি দেখুৱাই আছোঁ। ইয়াৰ পৰিৱেশ এইখন বিপণী, আৰু ইয়াত বিভিন্ন ধৰণৰ ইয়াতে পাচি, জাপি আৰু খৰাহী, আচলতে জাকৈ আছে, ইয়াতে বিভিন্ন সৰু সৰুকৈ ইয়াতে যিসমূহ আচলতে তাঁতশালত ব্যৱহৃত সামগ্ৰী, চেৰেকী আছে, উঘা আছে, বিভিন্নসমূহ সামগ্ৰী আছে। আৰু সেইগৰাকী ব্যক্তি হৈছে চিন্ময় শৰ্মা, আৰু চিন্ময় শৰ্মাৰ পৰা জানিবলৈ বিচাৰিম তেওঁৰ এই যি তেওঁৰ বাঁহ বেতৰ যি তেওঁৰ উদ্যোগটো কেতিয়াৰ পৰা আপুনি আৰম্ভ কৰিছে এই উদ্যোগটো, আৰু বৰ্তমান আপোনাৰ ব্যৱসায় কেনেধৰণে চলিছে, আৰু ইয়াৰ লগত আপুনি কিমান লোকক কেনেধৰণে আচলতে পৰোক্ষভাৱে জড়িত কৰাই পাৰিছে? মই 2019 চনৰ জানুৱাৰী মাহৰ পৰা মই এইখন বিপণী আৰম্ভ কৰিছোঁ, আৰু প্ৰথম অৱস্থাত চালুকীয়াভাৱে আৰম্ভ কৰিছিলোঁ। গাঁৱে গাঁৱে গৈ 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 এনেধৰণৰ বনোৱা মানুহ মই পোৱাই নাছিলোঁ। এতিয়া বৰ্তমান অৱস্থাত প্ৰায় 100 ওপৰ মানুহ মোৰ লগত জড়িত হৈ আছে। প্ৰত্যেকৰ ঘৰত মই বাঁহ এডাল বা দুডাল এনেকৈ দি পেলাই বনাবৰ বাবে বস্তুবিলাক মই কি বস্তু বনাব লাগে এইটো মই দি থৈ আহোঁ, আৰু যিজন মানুহৰ যিটো হাতৰ কাম ভাল সেই বস্তুটো মই বেছিকৈ বনাব দিওঁ। এনেধৰণে প্ৰায় 100 ওপৰ মানুহ মোৰ লগত বৰ্তমান জড়িত হৈ আছে, আৰু তেওঁলোকে সপ্তাহত মোক মালটো বনাই দিয়ে, বস্তুবিলাক বনাই দিয়ে। কিন্তু বনাই দিয়ে যদিও তেওঁলোকে পাৰিশ্ৰামিকটো ইমান নাপায়। ধৰক এতিয়া ডলা 7খনমান বনাব পাৰে সপ্তাহত, কিন্তু মই তেওঁলোকক এখনত 200 টকাকৈ দিওঁ। কেনেকৈ মই বিকোঁ সেইটো বেলেগ কথা, কিন্তু এনেকৈ 200 টকা যদি এখন ডলাৰ হয় তেওঁ 1400 টকা এসপ্তাহত পায়। যিহেতু 500 হ'লেও 500, আজিকালি 600 টকা হাজিৰা হয়, 600 টকা হাজিৰা 6×7=4200 টকা হাজিৰাত যদি 1400 টকা হয় তেওঁলোকে চলিবলৈ নোযোৰে। তথাপিতো মই তেওঁলোকে ৰিকুৱেষ্ট কৰি মেলি এনেধৰণে এটা ব্যৱসায় মই চলাই আছোঁ। আপুনি এটা মাহত আপোনাৰ কিমান টকা এনেই ব্যৱসায় হয়? এনেই কাহানিবাটো ধৰক কাহানিবা ইয়াত যাত্ৰা হ'বলৈ টান বুলিবলৈ পাৰি, কিন্তু কাহানিবা 50-60 হাজাৰ টকালৈকে বিক্ৰী হয়, কাহানিবা 1 গাড়ী মালো বিক্ৰী হৈ যায় একেলগতে, এনেকুৱা হয়। মানে বহুতবিলাক বস্তু নিয়া হয়, সৰু সৰু বস্তু বিশেষকৈ জাকৈ, খালৈ, ডলা, চালনী, বিভিন্ন ধৰণৰ কিছুমান বস্তু শিক্ষকসকলে বহুত নিয়ে, কিন্তু তেওঁলোকে কিছুমান প্ৰজেক্ট দিয়ে নেকি এনেধৰণৰ মোক সৰু সৰু বস্তু বহুত তেওঁলোকৰ ফালৰ পৰা বনাবলৈ অৰ্ডাৰ, আমি সেইবিলাক বনাবলৈ চেষ্টা কৰোঁ। আৰু সৰু বস্তু প্ৰায়বিলাক মানুহে আজিকালি ধৰক পাচি, ইয়াতে আমাৰ পাচি 1000 ওপৰত আছে, কিন্তু পাচি আজিকালি দেখিবলৈ পাবলৈ নাই বুলি কৈছিলে তেওঁ, কিন্তু লাহে লাহে সেইটো কাৰণে মই বেছি পাচি বেছিকৈ বনাবলৈ ল'লোঁ। তেতিয়া পাচি আমাৰ ইয়াত বহুত এভেইলেবল পাবলৈ ল'লে মানুহবিলাকে, আৰু পাচিটো এটা টাইমত লুপ্তপ্ৰায় হৈ গৈছিলে বুলি ক'ব পাৰি ধেমাজিত, আৰু বৰ্তমান এতিয়া পাচি যথেষ্ট হৈছে, আৰু পাচি প্ৰতিদিনে 10-15টা আজিকালি বিকি যায় বুলি ক'ব পাৰি। প্ৰায় 500 ওপৰ বিধ সামগ্ৰী, 500 ওপৰত 500 বিধতকৈ বেছি আছে। মানে অসমীয়া সমাজত কাঠি কামিৰে নিৰ্মিত বাঁহ আৰু বেতৰ যিমানবিলাক আছিলে সকলোবিলাক আছে। আমাৰ ইয়াত বিচনাৰ পৰা আদি কৰি চোফা চেটৰ পৰা আদি কৰি সকলোবিলাক বনোৱাৰ ব্যৱস্থা কৰিছোঁ মই। তো লগত বুলিবলৈ নাই, মোৰ মাইকী মানুহ আৰু মই থাকোঁ, আৰু লগত আমাৰ ৰঞ্জিত আছে, ৰঞ্জিত থাকে, এনেকৈ লগৰ মানুহ 2-1 আহি পেলাই সহায় কৰি দিয়ে। বাকী দোকানত বিকিবৰ কাৰণে আমি মানুহ ৰাখিব পৰা নাই, কেলে যিহেতু এইবিলাক বস্তুৰ মূল্য একেবাৰে কম, আৰু এই যিকেইটা পইচা পাওঁ তেওঁলোকে বনোৱা মানুহকেইজনক আমি দিবলৈ হয়। গতিকে বনোৱা মানুহকেইজনৰ ঘৰখন যদি ভালকৈ চলে
তেতিয়া আমাৰ দোকানখন চলিব আৰু এটা এনেই শিল্পটো জীয়াই থাকিব। সেইটো কাৰণে আমি মানুহ ৰাখিবলৈ আমি চেষ্টা কৰা নাই দোকানত। আমাৰ তেখেতে নিজৰ ঘৰখনতে নিজৰ ঘৰখনৰ নাতি দূৰত্বতে ধেমাজি সদৰত এইখন তেওঁ যি বাঁহ বেতৰ যি শিল্পৰ তেওঁ বিপণীখন খুলি লৈছে আৰু বাঁহ বেতৰ বা যিসমূহ শিল্পৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ এতিয়া কিন্তু পুনৰবাৰ বা আজিকালি নতুন বা নৱপ্ৰজন্মই আচলতে বিচাৰে, ইয়াৰ চাহিদা বৃদ্ধি পাবলৈ ধৰিছে আৰু বিশেষকৈ বাঁহ বেতৰ শিল্প সামগ্ৰীসমূহ যিহেতু ইয়াৰ কেঁচামালৰ সামগ্ৰী যথেষ্ট দাম আজি দেখিও বা বেতৰ দাম যথেষ্ট বৃদ্ধি হৈছে, সমানভাৱে বাঁহৰ সামগ্ৰী প্ৰস্তুত কৰা যিসকল লোক সেই লোকসকলেও কিন্তু তেওঁ উল্লেখ কৰিছে যে এখন ডলা তেওঁ 200 টকাকৈ আচলতে যিগৰাকী লোকে নিৰ্মাণ কৰি তেওঁ ভাজি দিয়ে তেওঁক 200 টকা তেওঁ কৈ কৰি আনে, কিন্তু তাৰ মাজতে সেইসকল লোকৰ পৰিশ্ৰমৰ বিনিময়ত কিন্তু এইখন বা বিপণী যথেষ্ট আদুম টুকাৰিকৈ তেওঁ ৰাখিবলৈ সক্ষম হৈছে। প্ৰতিবিধ সামগ্ৰীয়ে কিন্তু তেওঁ ৰাখিছে প্ৰায় 500 বিধ সামগ্ৰী আৰু এই 500 বিধ সামগ্ৰী আৰু এতিয়া বাৰিষা সমাগত বাৰিষাৰ আটাইতকৈ যদি চাহিদাশীল বস্তুটো হৈছে জাপি আৰু অসমীয়া সমাজ জীৱনৰ এই আচলতে জাপি আৰু জাপি যিহেতু এটা অবিচ্ছেদ্য অংগ, কাৰণ কৃষিপথাৰত যিসকল কৃষক থাকে সেইসকল কৃষকৰ অতিকৈ গুৰুত্বপূৰ্ণ এই জাপি আৰু মাছ ধৰা বিভিন্ন সা সঁজুলি তেওঁ ইয়াতে ৰাখিছে আৰু বাঁহ বেতৰ প্ৰতিটো সামগ্ৰীয়ে তেওঁ ইয়াত ৰাখিবলৈ যত্ন কৰিছে আৰু গৰমৰ দিনৰ বিচনি তেওঁ ৰাখিবলৈ চেষ্টা কৰিছে আৰু বাঁহৰ বিচনি বুলিবলৈ যদিও বা বৰ্তমান সময়ত ফেন আচলতে আধুনিকতাৰ পৰশ পৰিছে কিন্তু হাতত বাঁহৰ বিচনিখন লৈ ওলাই যোৱাৰ বহুতৰে চখ আছে, তাৰ মাজতে এই বাঁহ বেতৰ শিল্পক তেওঁ জীয়াই ৰাখিবলৈ প্ৰয়াস কৰিছে।